এতিয়া নাম্বাৰ প্লেটটো লগাওঁ, কি আহে ময়ো নাজানো। 60% হৈছিল, আকৌ কাট খাই কেনে আকৌ ষ্টাৰ্টিঙৰ পৰা ডাউনলোড। যেতিয়াই ৰুমৰ পৰা ষ্টুডিঅ'ত আহোঁ, মায়ে সদায় সুধে ক'ত যোৱা। মনোৰে ক'ত যাম, এক নহয় ষ্টুডিঅ', নিজৰ ষ্টুডিঅ', এক নহয় ৰাজঘৰত যাওঁ কাম থাকিলে, বেলেগ এনে মই ঘূৰি ফুৰোৱে। তো এনিৱেজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল। সকলোকে নতুন ব্লগৰ স্বাগতম জনাইছোঁ। আৰু বাইকখনৰ নাম্বাৰ প্লেট আহি গৈছে, মানে বায়ুৰ নাম্বাৰ প্লেট আহি গৈছে। তো যাওঁ ট্ৰাইম্পত গৈ কিনে আজি নাম্বাৰ প্লেটখন লগাই লৈ আহোঁ। আৰু এতিয়া পৰিছে পৰা গৰম, মই বেলেগ কাপোৰ চুৱেটাৰ বাদ দি কিনে এতিয়া এনেকুৱা ইউনিফৰ্মত আহি গ'লোঁ। তো এনিৱেজ এতিয়া যাওঁ বঢ়িয়াকৈ ব্লগটো আৰম্ভ কৰোঁ। আপোনালোকক পাই আছোঁ মটোব্লগিঙত। তো গাইজ, বহুত দিনৰ পৰা মটোব্লগিং কৰি আছিলোঁ, আৰু এতিয়াৰ পৰা মটোব্লগিঙত থাকিব বায়ুৰ লগত লং ট্ৰিপৰ প্লেনিং চলি আছে। খালি এইকেইদিন সময়ৰ অভাৱত এক্সিকিউট কৰিব পৰা নাই প্লেনিংটো। বিহু আহি আছে যে, চ' ষ্টুডিঅ'ত পূৰা ফুল কাম চলি আছে, সেইকাৰণে বেলেগ ট্ৰিপত সময় দিব পৰা নাই। বাট প্লেনিং চলি আছে, এই মাৰ্চ মাহতে যোৱাৰ কথা, কিন্তু কিমান দূৰলৈ সফল হ'ব পাৰোঁ চাব লাগিব। এতিয়ালৈকে চলো যাম বুলি ভাবি আছোঁ, কিন্তু লগত কোনোবা যায় যদি সেইটো পিছত গম পাম। আৰু দুইজনৰ লগত আলোচনা চলি আছে, তো যায় যদি যাব পাৰিব আমাৰ লগত, আৰু নহ'লে চলো যাম। আৰু এভৰি ভ্লগত ট্ৰাইমখনৰ ওপৰত ৰিভিউ দি যাম। পিছত এটা ডেডিকেটেড ৰিভিউ ভিডিঅ' বনাম, তথাপিও মানে পাৰ ভিডিঅ' এটা ৰিভিউ দি যাবলৈ চেষ্টা কৰিম। আৰু বাইকখন চলাই কেনে বহুত তামাম মজা লাগি আছে। পিক আপটো মজা, ব্ৰেকিং মজা, এতিয়ালৈকে মজা পাই আছোঁ। পিছত কি হয় নাজানো, বাট ষ্টিল মজা। মানে বাইকখন চলালে চলোৱা যেনে নাপায়, কেনেকৈ কিমান ডিষ্টেঞ্চ কাভাৰ হৈ যায় গমেই নাপায়। দেখিলে এনেকুৱা লাগে যে বাইকখন বহুত হেভি হ'ব, কিন্তু চলাই কিন্তু মজা আছে। বাছ ৰাইডাৰজনৰ অলপ হাইট থাকিব লাগে, তাৰপিছত চলোৱাৰ মজাই বেলেগ। বাইকখনত দুই এটা মডিফিকেশ্যনৰ কাম আছিলে, দুই এটা এক্সেচৰিজ লগাব লগা আছিল, কিন্তু এক্সেচৰিজকেইটা এতিয়ালৈকে অহাই নাই। মানে মেইন যিকেইটা মই জেনুইন লগাম বুলি ভাবিছিলোঁ ট্ৰাইম্পৰ পৰা, যিকেইটা আহে সেইকেইটা এতিয়া ষ্টক আউট হৈ আছে। ৰাইডত যাবৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট লাগেজ ৰেক, টপ ৰেকটোৱে এতিয়ালৈকে ষ্টক আউট হৈ আছে, যাৰ কাৰণে মই এতিয়ালৈকে টপ বক্সটো লগাব পৰা নাই। টপ বক্সটো মই আনি থৈ দিছোঁ ঘৰত, কিন্তু লগাব পৰা নাই টপ ৰেকটো নোহোৱাৰ কাৰণে। তো সোনকালে আহি গ'লে ভাল হয়। এনেইতো আফটাৰ মাৰ্কেট পোৱা যায়, মই গৈ চাইছিলোঁ, কিন্তু মই জেনুইনটো লগাম বুলি ভাবিছিলোঁ। ট্ৰাইম্পৰ পৰা যিটো হয় সেইটো দেখাটো ভাল লাগে, আৰু মজবুতো হয় বস্তুটো, সেইকাৰণে জেনুইনটো লগাম বুলি ভাবি আছিলোঁ। কিন্তু কি চাওঁ এতিয়া, দুদিনমান ৱেইট কৰোঁ, তাৰপিছত দেখা যাব কি কৰা যায়। হোপছ যাতে আহি যায় বস্তুটো সোনকালে, কাৰণ লাগেজৰ কাৰণে একো ব্যৱস্থা নকৰিলে লং ট্ৰিপটো মানে ভাবিব পৰা নাই এতিয়ালৈকে। লাগেজটো মেইন আহি যাব ন, লং ট্ৰিপ প্লেন কৰাৰ লগে লগে ফাৰ্ষ্ট লাগেজৰ প্ৰব্লেমটো আহি যাব। চ' সোনকালে আহি গ'লে ভাল। আৰু স্কুলৰ ফেন চলাই আছে, ইমান বেয়াকৈ চলাই আছে। স্কুলৰ ষ্টুডেণ্ট লৈ গৈ আছে, সৰু সৰু ল'ৰা ছোৱালীবিলাক ভালকৈ চলাব লাগে, যেনেকৈ তেনেকৈ চলাই আছে।
ইফালে আহিলে ইয়াতে ইমান মস্তি মস্তি গাড়ীবিলাক থৈ দিয়ে ন, ছেকেণ্ড হেণ্ড লও লও লাগি যায়। বাট এতিয়া গাড়ীৰ কথা আহিব নোৱাৰি, অলৰেডি বহুত পইচা বাইকখনৰ নামত গ'ল, সেইকাৰণে পিছত দেখা যাব। চাৰিচকীয়াখন ল'ব লাগিব পিছলৈ, কিন্তু এতিয়া মোটামুটি 3টামান বছৰ মটোভ্লগ, অনলি মটোভ্লগ হ'ব। লাইফষ্টাইল ব্লগো আহিব মাজে মাজে, মটোভ্লগো আহিব, মানে অকল মটোভ্লগ থাকিলে বৰ পাই যাব ন, তো লাইফষ্টাইল ব্লগ ক'ৰবাত এনেও কেতিয়াবা ট্ৰেভেল হ'ব পাৰে, তো তাৰে ব্লগ আহিব পাৰে, আৰু কেতিয়াবা স্পেচিয়েল ব্লগো আহিব পাৰে, এণ্ড মটোভ্লগ আহি থাকিব। তো আপোনালোকে ছাবস্ক্ৰাইব কৰক, যিবিলাকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক, একদম ফ্ৰী হয়। ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাওক, নতুন ভিডিঅ' অহাৰ লগে লগে নটিফিকেশ্যন আহি যাব আপোনালোকৰ ফোনত। ৰং চাইডে লৈ যায়, অকণমানৰ কাৰণে নালাগিল। এনিৱেজ সকলোৰে নিজৰ নিজৰ ষ্টাইল থাকে চলোৱা, সিটোত তাৰ ষ্টাইল, একো নাই বাৰু, ভালকৈ চবে মিলি চলালে হ'ল আৰু বাইক, স্কুটি, গাড়ী। এই ৰোড ছেফটিটো মেইন হয়, ৰোড ছেফটি, কাৰণ মোৰ কাৰণে বেলেগৰ অসুবিধা হ'ব নালাগে। বাইকখন লোৱাৰ পৰা যিকেইদিন 6 মাইলৰ ফালে গৈ আছোঁ, 6 মাইলত সদায় পূৰা ট্ৰেফিক পাই আছোঁ। আজি নহ'লে হ'ল আৰু ট্ৰেফিক আছে অকণমান, বাট এইকেইদিন আজি কমে, বাট আগতে যিকেইদিন আহি আছোঁ পূৰা ফুল ট্ৰেফিক ইয়াৰ পৰা। তেৰ তাৰিখে বৰদোৱা যাম বুলি ভাবি আছিলোঁ, হোলীৰ দিনা। বৰপেটা যাব পাৰি, বৰপেটা যাওঁতে বৰদোৱা যোৱা ভাবি আছোঁ, ক'ত যোৱা যায় হোলী বুলি। বৰদোৱা হ'লে অলপ বিজি হ'ব, তাতে নুপুৰৰ ঘৰত আগদিনাখন তাতে থাকিব পাৰিম, তাৰ পিছদিনাখন গৈ পূৰা মেলা চাব পাৰিম, যি হয় চাব পাৰিম আৰু বঢ়িয়াকৈ। সেইটোৱে ভাল হ'ব চাগে। পিছত ভাবিম এইটো ক'ত যোৱা যায়, কিন্তু ক'ৰবাত যাম এবাৰ, ফাকুৱা মানে হোলীত যাম ক'ৰবাত। তো কেমেৰাটো বন্ধ কৰোঁ ইয়াতে, আপোনালোকক ডাইৰেক্ট শ্ব'ৰুমত গৈ লগ পাই আছোঁ। চলো পালোঁ ট্ৰাইম্পত, আৰু এতিয়া নাম্বাৰ প্লেটটো লগাওঁ, কি আহে ময়ো নাজানো, ফেঞ্চি নাম্বাৰ প্লেট মই এপ্লাইও কৰা নাই, জেনেৰেল যি আহে সেইটোৱে যাতে ভাল হয় আৰু ভাবছোঁ। তো এতিয়া নাম্বাৰ প্লেটটো লগাওঁ, লগাৰ পিছত ৰাইড কৰিব পাৰিম মজাকৈ, আৰু প্ৰব্লেম নাই। নাম্বাৰ প্লেট নাথাকিলে ক'ৰবাত মানে আউট অফ আছাম যাবৰ কাৰণে প্ৰব্লেম হয় ন, তো এতিয়া লগাই দিয়াৰ পিছত প্ৰব্লেম নাই। তো সোনকালে আহি গ'ল, যেতিয়া সপ্তাহৰ ভিতৰতে নাম্বাৰ প্লেট আহি গ'ল, তো এতিয়া লগাই লওক। তো বায়ুক ভিতৰত সোমাই দিছোঁ, একদম ৱৰ্কশ্বপৰ ভিতৰত। কেনেকুৱা জিলিকি আছে চাওক না, PPF কৰাৰ পিছত পূৰা জিলিকি আছে। ৱাছ কৰিব লগা হৈছে, PPFটো ছাৰ্ভিচিঙতো লৈ যাব লগা হৈ আছে। আৰু নাম্বাৰটো চাওক আপোনালোকে কি হ'ব পাৰে, এইটো নাম্বাৰ চলিব আৰু 9180। তো ইয়াৰ পৰা ওলাই যাওঁ। AS01GF, গাৰ্লফ্ৰেণ্ড নহয়, বাইকখনৰ চিৰিজ নাম্বাৰটো, আৰু বাইকখনৰ নাম্বাৰ হৈছে 9180, ইজি নাম্বাৰ হয়। নাম্বাৰটো বেয়া লগা নাই, ভালেই লাগিছে। তো একো নাই, চলো এতিয়া গৈ থাকোঁ বঢ়িয়াকৈ। বাইকখনৰ মাইলেজটো কিন্তু মই এতিয়ালৈকে ভাল পাই আছোঁ, নতুন হিচাপে মাইলেজটো ভালেই পাই আছোঁ। লোৱাৰ দিনাখনে যি ফিল আপ কৰিছিলোঁ, এতিয়ালৈকে ফিল আপ মই কৰাই নাই, বাট চলিলে 400 কিলোমিটাৰমান। 400 CCৰ বাইক আৰু নতুন অৱস্থাত যিটো মাইলেজ দি আছে ভালে পাইছোঁ। কিমান দি আছে এতিয়ালৈকে মই কেলকুলেট কৰা নাই, মানে এভাৰেজটো আৰু, বাট মিটাৰত মাজে মাজে 28, মাজে মাজে 30, মাজে মাজে 34 সেনেকৈ দেখুৱাই আছে এতিয়াই। তো ঠিকেই আছে, ফাৰ্ষ্ট ছাৰ্ভিচিং হোৱাৰ পিছত চাগে আকৌ বাঢ়িব। সোনকালে এইদিন চলাই কেনে সোনকালে ফাৰ্ষ্ট ছাৰ্ভিচিংটো কৰাই ল'ব লাগে, ট্ৰিপত ওলাই যোৱাৰ আগতে, তেতিয়া টেনশ্যন নাথাকিব। এণ্ড ট্ৰিপৰ যিটো প্লেনিং চলি আছে আপোনালোকক কৈ দিওঁ, মানে 3টা প্লেনিং চলি আছে। হয়তো অল আছাম এটা ৰাইডৰ প্লেনিং চলি আছে, নহ'লে ছিকিম ৰাইড চলি আছে, বা
টাৱাং ৰাইডৰ প্লেনিং এটা চলি আছে। তো 3টাৰ ভিতৰতে এটা ফাৰ্ষ্টতে কৰা যাব। তো কোনটো কৰা যায় এইটো চাওঁ, চব চাট দিব লাগিব, ৱেডাৰ চুৱেডাৰো চাব লাগিব তো সেইকাৰণে। এণ্ড যদি অল আছাম ৰাইড কৰা হয় দেন 3টা ভাগত কৰা যাব। ফাৰ্ষ্ট আপাৰ আছাম, পিছত লৱাৰ আছাম আৰু তাৰপিছত হিল চাইডে যোৱা যাব। তো যদি অল আছাম ৰাইড কৰা যায় তেতিয়াহ'লে সকলোকে লগ পাম। কোনে ক'ত ক'ত থাকে কমেণ্ট দিলে হ'ল আৰু লগ কৰি যাম সকলোকে। এণ্ড বাইকখনৰ পাৱাৰ বহুত আছে, কিন্তু এতিয়া ফাৰ্ষ্ট চাৰ্ভিচিং হোৱা নাই কাৰণে মই থ্ৰটল বেছি দিয়া নাই। কিন্তু যেতিয়া পাৱাৰ লাগে পাৱাৰ পূৰা ধুনীয়াকৈ আহে, লেক অফ পাৱাৰ কেতিয়াও এইটো ফিল নহয়। মই এতিয়াও যদি থ্ৰটল দি দিওঁ পূৰা বাইক 80 উঠি যাব, 80-100 উঠি যাব। পালোঁ নাম্বাৰ প্লেট লগাই কেনে আৰু এতিয়া অলপ ষ্টুডিঅ'ত মিক্সিঙৰ কাম আছে, কিন্তু মই ডাউনলোড দিছোঁ। একচুৱেলি প্ৰজেক্টটো মেইলত আহিছে আৰু ডাউনলোড দিছোঁ। এতিয়ালৈকে নেট শ্ল' ডাউনলোড হোৱাই নাই। তো ডাউনলোড হোৱালৈকে ভাবিছোঁ অকণমান ড্ৰাম প্ৰেক্টিছ কৰোঁ। বহুত দিন ড্ৰাম বজোৱা নাই, প্ৰেক্টিছ কৰা নাই। তো অলপ প্ৰেক্টিছ কৰোঁ এইটো ডাউনলোড হোৱালৈকে, আৰু ডাউনলোড হোৱাৰ পিছত তাতে গৈ কেনে মিক্সিঙৰ কাম ষ্টাৰ্ট কৰি দিম। তো এনিৱেজ অলপ ড্ৰাম প্ৰেক্টিছ কৰোঁ। ইয়াতে কাপোৰখন খোৱাৰ কাৰণে কিবা এটা অড লাগিছে বেকগ্ৰাউণ্ডখন খোৱাৰ কাৰণে, কিন্তু ষ্টুডিঅ'ৰ ভিতৰত পূৰা খুলি দিওঁ ড্ৰামটো পূৰা ইকো হৈছে, সেইকাৰণে অলপ যোগাৰ কৰিব লগা হৈছে। আৰু ইফালে ডাউনলোডো হোৱা নাই, বহুত সময় লাগিব। ঘণ্টা মানে বজালো ড্ৰাম প্ৰেক্টিছ, আৰু তেতিয়াৰ পৰা মাত্ৰ 53% হৈছে। নেটটো আজিহে ইমান শ্ল' হ'ব পালে, যেতিয়া লগা হয় তেতিয়াই নেটটো সদায় থকা দি দিয়ে। এনিৱেজ ৱেইট কৰিব লাগিব এতিয়া, অকণমান ৱেইট কৰোঁ। ডাউনলোড নোহোৱালৈকে কামো ষ্টাৰ্ট নহ'ব। তো ডাউনলোড হ'ব দিয়ক। আৰু কিমান ড্ৰাম প্ৰেক্টিছ কৰা নাই আপোনালোকে শুনি ভাল নাপাব, সেইকাৰণে এনিৱেজ আপোনালোকে লাইক এটা কৰি দিয়ক যদি ভালকৈ বজাব পাৰিছোঁ হয়, আৰু কমেণ্ট কৰক, আৰু যিবিলাকে নতুনকৈ চাই ছাবস্ক্ৰাইব কৰক। ডাউনলোড হৈ লওক, কাম ষ্টাৰ্ট কৰি দিম বঢ়িয়াকৈ। আৰু কি জামেলা 60% হৈছিল, আকৌ কাট খাই কেনে আকৌ ষ্টাৰ্টিঙৰ পৰা ডাউনলোড। এনে নেট শ্ল' আৰু এতিয়া আকৌ এইবিলাক নাটক চলি আছে। ৰখি থাকক এতিয়া, ৰখি থাকক তেতিয়ালৈকে অকণমান ব্লগটো এডিট কৰি লওঁ। তাৰপিছত মানে চবফালে চাব লাগে যে ব্লগ এডিট কৰিব লাগে আপোনালোকৰ কাৰণে। ব্লগো বনাই আছোঁ, ডেইলি ব্লগ বনাম বুলিয়ে কৈছোঁ, কিন্তু মাজতে মিছ হৈ থাকে আৰু এইবিলাক কামতে মিছ হৈ থাকে। তো ব্লগটো এডিট কৰি লওঁ অকণমান, অলপ সময় এইখিনি ডাউনলোড হয় মানে। মোবাইলে ডাউনলোড কৰিবৰ কাৰণে বহুত ট্ৰাই কৰিলোঁ, উপায় নাই। সেইকাৰণে লেপটপত গৈ কাৰণে এতিয়া হাৰ্ড ডিস্ক কপি কৰি লৈ আহিছোঁ। এতিয়া লগাওঁ, কামখিনি কৰোঁ, ব্লগটো শেষ কৰিছোঁ। যদি চাই ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, যিবিলাক নতুনকৈ ছাবস্ক্ৰাইব কৰিব। আৰু ৰিচেণ্টলি লঞ্চ হৈছে KTM-ৰ নতুন 390 এডভেঞ্চাৰখন। এটা টেষ্ট ৰাইড কৰা যাওক নেকি? নে মই পস্তালোঁ, নে টাইমখনটো ল'লোৱে মই, নে ৱেইট কৰি এখন ল'ব লাগিছিল? যদি কৰিব লাগে কমেণ্ট কৰক আপোনালোকে, ধুনীয়াকৈ এটা টেষ্ট ৰাইড ভিডিঅ' এটা বনাবলৈ চেষ্টা কৰিম। তো তেতিয়ালৈকে চাই থাকিব আপোনালোকে ৰোড ট্ৰিপ আছাম।